নমস্কাৰ শ্ৰোতা চাবিদসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। আমাৰ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকসকলৰ বিভিন্ন দাবী ইতি আছে আৰু এই দাবীসমূহ ইতিমধ্যে চৰকাৰৰ ওচৰত উত্থাপন কৰা হৈছে। এই দাবীসমূহৰ ভিতৰত বিশেষ দুটা দাবী হৈছে প্ৰধান শিক্ষকৰ পদ সৃষ্টি, দুই নম্বৰতে যিসকল এল পি স্কুলৰ গ্ৰেজুৱেট শিক্ষক আছে, ট্ৰেইন গ্ৰেজুৱেট শিক্ষক আছে, তেওঁলোকক 8,700 টকা গ্ৰেড পে দিয়াৰ দাবী। ইতিমধ্যে 22 মাহ 18 মাহ গ্ৰেড 8,700 টকা গ্ৰেড পে লোৱাৰ পিছত পৰৱৰ্তী পৰ্যায়ত চৰকাৰে সেই গ্ৰেড পে পুনৰ পৰিৱৰ্তন কৰি 7,400 টকা গ্ৰেড পে দিছিল। এই দাবী দুটাৰ বৰ্তমান কি পৰ্যায়ত আছে, প্ৰধান শিক্ষকৰ পদটো কেতিয়া সৃষ্টি হ'ব আৰু গ্ৰেড পেৰ এই সমস্যাটোৰ সমাধান কেতিয়া হ'ব, সেই বিষয়ে ভিডিঅ'টোৰ জৰিয়তে ক'বৰ কাৰণে চেষ্টা কৰিম। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু যিমান পাৰে সিমান আগলৈকে ফৰৱাৰ্ড কৰিব। ছাৰ বাইদেউসকল, আমাৰ বিভিন্ন ধৰণৰ সমস্যা আছে আৰু এই সমস্যাবিলাকৰ কেনেকুৱা ধৰণৰ সমাধান অৱস্থাত আছে বা সমস্যাবিলাকৰ সমাধান কৰিবলৈ যাওঁতে কি অৱস্থাত আছে সেই কথাখিনি জানিব পাৰিম। প্ৰথমতে ইয়াতে আপোনালোকে চাওক, এপইণ্টমেণ্ট অৱ হেডমাষ্টাৰ ইন এলিমেণ্টাৰী স্কুল, আমাৰ যি প্ৰাথমিক পৰ্যায়ৰ বিদ্যালয় আছে, প্ৰাথমিক পৰ্যায়ৰ বিদ্যালয়ত প্ৰধান শিক্ষকৰ এপইণ্টমেণ্টৰ কথাখিনি ওলাইছিল 11 তাৰিখে যি প্ৰাথমিক শিক্ষক সন্মিলনীৰ লগত মিটিং অনুষ্ঠিত হৈছিল সেই মিটিঙত, আৰু তাৰ সিদ্ধান্তখিনি কি আহিছে আপোনালোকে চাওক। দি ফাইল ইজ আণ্ডাৰ প্ৰচেছ ফৰ ডিছপ'জেল, অৰ্থাৎ প্ৰধান শিক্ষকৰ যিটো পদ সৃষ্টিৰ যিটো মানে সমস্যা বা যিটো আমাৰ দাবী, সেই দাবীটো কি হৈছে বৰ্তমান প্ৰচেছত আছে বুলি কোৱা হৈছে। গতিকে নিশ্চয় আমি আশা কৰিম কম সময়ৰ ভিতৰতে এই সমস্যাটো সমাধান হওক। দুই নম্বৰতে গ্ৰেড পে অৱ গ্ৰেজুৱেট টিচাৰ অৱ এলিমেণ্টাৰী স্কুল, প্ৰাথমিক পৰ্যায়ৰ বিদ্যালয়ৰ শিক্ষকসকলৰ গ্ৰেড পেৰ যিটো ব্যৱস্থা, ব্যৱস্থাটো কি অৱস্থাত আছে সেই কথাটো সেই মিটিঙত আলোচনা হৈছিল, আৰু তাৰ একশ্যন কি, একশ্যনেবল পইণ্ট অৰ্থাৎ তাৰ পইণ্ট মানে কি আৰু তাৰ যিটো সিদ্ধান্ত বা তাৰ উত্তৰ কি আহিছে বুলি ক'লে আপোনালোকে চাওক। দি ফাইল হেজ বিন মুভ টু ফাইনেন্স পি আৰ ইউ ডিপাৰ্টমেণ্ট ফৰ ফিউজ, অৰ্থাৎ এই যিটো বিষয়টোৰ যিটো ফাইল গ্ৰেজুৱেট টিচাৰসকলৰ গ্ৰেড পে যিটো ব্যৱস্থা সেইটো বৰ্তমান ফাইনেন্স ডিপাৰ্টমেণ্টত আছে আৰু আশা কৰোঁ সোনকালে ফাইনেন্স ডিপাৰ্টমেণ্টৰ পৰা চহী হৈ ওলাব আৰু এল পি স্কুলৰ গ্ৰেজুৱেট শিক্ষকসকলে এই 8,700 টকা গ্ৰেড পে পাবৰ কাৰণে সক্ষম হ'ব। তাৰপিছত টেট শিক্ষকসকলৰ যিটো ব্যৱস্থা, বিভিন্ন সময়ত টেট শিক্ষকসকলে বহু এতিয়া 17% দিয়ে পাই আছে, য'ত নেকি বাকী শিক্ষকসকলে 33% দিয়ে পাই আছে। গতিকে এই সমস্যাটোৰ ক্ষেত্ৰত কি উত্তৰ আহিছে আপোনালোকে চাওক। দি ফাইল ইজ আণ্ডাৰ প্ৰচেছ ফৰ ডিছপ'জেল, এই ফাইলটো কি কোৱা হৈছে অৰ্থাৎ সমস্যাটোৰ সমাধানৰ কাৰণে আণ্ডাৰ প্ৰচেছত আছে বুলি কোৱা হৈছে। আমি আশা কৰিম কম সময়ৰ ভিতৰতে এই সমস্যাটো সমাধান হওক, কাৰণ এই দিয়ে বুলি কোৱাৰ লগে লগে এই ব্যৱস্থাটোৰ এই টেট শিক্ষকসকলৰ দৰমহাৰ লগত যিহেতু কেন্দ্ৰ চৰকাৰ আৰু ৰাজ্য চৰকাৰ দুয়ো পৰ্যায়ৰ চৰকাৰ জড়িত হৈ থাকে, আমি আশা কৰিম বিবেচনাৰ জৰিয়তে কম সময়তে শিক্ষকসকলে ন্যায় পাবৰ কাৰণে সক্ষম হ'ব। ধন্যবাদ।